আজিকালি হেলমেট চোৰৰ পৰা বৰ দিগদাৰ হৈছে। বজাৰত যে এইটো ৰাখিম সাৱধানে তাৰ কোনো ঠিক ঠিকনা নাই। আপুনি বজাৰত যাওক, 2 মিনিটৰ কাৰণে আপুনি বাইকখন এৰিব নোৱাৰে। বাইকৰ ওপৰত যদি হেলমেটটো থয়, 2 মিনিটৰ পিছত ঘূৰি আহি চাব আপোনাৰ হেলমেটটো নাই। সেইদিনা এমাহমান আগত মোৰ বাইকৰ পৰা এই হেলমেটটো চুৰি হ'ল। কেৱল মাত্ৰ 2 মিনিট মই ফাৰ্মাচীত গৈছিলোঁ। ফাৰ্মাচীৰ পৰা ঘূৰি আহি চাওঁ, পিছ মূৰ দিয়াৰ লগে লগে হেলমেটটো নাই। গতিকে আকৌ এটা নতুন হেলমেট কিনিছোঁ। এতিয়া হেলমেটটো আকৌ জানো বজাৰততো যাবই লাগিব। সেইটোতো আৰু ক'ত আৰু কান্ধত লৈ ফুৰা যাব। এনেকৈ জাষ্ট হৈ গৈছিলোঁহে, চুৰি হৈ গ'ল। গতিকে আজি চোৰৰ পৰা বাচিবলৈ এইবাৰ অনলাইনৰ পৰা এইডাল আনিছোঁ। ইয়াতে আমাৰ বাইকৰ ইয়াতে ইনষ্টল কৰিম। তাৰপিছত হেলমেটটো ইয়াতে লক কৰি থৈ যাব পৰা হৈ যাব। লকডাল ষ্টীলৰে, যদিও প্লাষ্টিক, ভিতৰত ষ্টীল আছে। লকটো এতিয়াৰে খুলিব পাৰি। খুলি হেলমেটটো এইদৰে থৈ যোৱা যাব। ইমান দামেৰে হেলমেট এটা কিনাৰ পিছত যদি বাৰে বাৰে চুৰি হয়, তেতিয়া কাৰণো বিৰক্তি নালাগে। গতিকে চুৰিৰ পৰা কিছু সময়তো সুৰক্ষা দিব পৰা যাব। তাৰ কাৰণে মই এইডাল আনিছোঁ। এইডাল ইনষ্টল কৰোঁ। তাৰ উপৰিও আন এটা ইম্পৰ্টেণ্ট বস্তু আনিছোঁ, এইটো পিছত দেখুৱাই আছোঁ। এতিয়া আমাৰ ইনষ্টলেশ্যন হৈ গ'ল। কমচে কম এতিয়া কিছু সময়ৰ কাৰণে 1 ঘণ্টা, 1.5 ঘণ্টা বা 2 ঘণ্টাৰ কাৰণে হ'লেও চোৰৰ পৰা বচা যাব। বৰ বিশেষ অসুবিধা নাই। লক কৰি তেনেকৈ থাকি গ'ল। যিকোনো হেৰিতে ৰাখিব পাৰোঁ। পিছত ভালকৈ টাইট কৰি লগাই ল'ম, নহ'লে ভিডিঅ'টো দীঘল হ'ব। এইটো এটা, আন এটা দেখুৱাইছোঁ, এণ্টি লক। এইটো এণ্টি লক ব্ৰেকত লগাম। হেণ্ড ব্ৰেকত এণ্টি লক ছিষ্টেমটো হেণ্ড ব্ৰেকত লগালে হৈ যায়। বেছি বৰ বিশেষ অসুবিধা নাই। জাষ্ট এইটো লগাই এখন হাতেৰে কৰিব পাৰি। ব্ৰেকটো টাইট হৈ গ'ল, জাষ্ট এইটো টিপে মাৰি দিলে হ'ল। এতিয়া ব্ৰেক লক, হেণ্ডেলৰ ব্ৰেক লক হৈ গ'ল। এতিয়া 1 ঘণ্টা, 1.5 ঘণ্টা নিশ্চিত মতে চকু মুজি অলপ বজাৰ সমাৰ কৰা যাব। নহ'লে যিহে উৎপাত চোৰৰ, কমচে কম অলপ শান্তি লাভ কৰা গ'ল। হেণ্ডেল নালাগে। আগতে মোৰ এইডাল লক আছিল, লকডাল বেয়া হৈ গ'ল। এই লকডালে লগাই গৈছিলোঁ। এইটো চিনিয়ে পায় আপোনালোকে। এইডাল লক আগতে লগাই গৈছিলোঁ বজাৰত গ'লে। এতিয়া আৰু উপায় নাই, যিহেতু হেলমেটো হেৰাই যায়। গতিকে হেলমেটৰ কাৰণেও আমি এটা সুৰক্ষা কৱচ এটা লগালোঁ আৰু কমচে কম অলপ শান্তি পাম। চোৰ ইয়াৰ আগতেও গ'ল মোৰ 2000 টকা হেলমেট। এইটোও সেই একেই, এইটোও ভাল হেলমেট। এইটো গ'লেও সেই একেই অৱস্থা হ'ব।
এইটো নতুনকৈ কিনিছোঁ। যদি এই ভিডিঅ'টোৰ পৰা কিবা উপকৃত হয় বুলি ভাবিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি এইখিনিয়ে কৈ মই আজি মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।